Hello guys. So আজি আমি যাই আছো হাইকিং অলে weekend hiking with outdoor backpacker. ইয়াৰ পিছত চাব পাৰে এয়া মিনি ৰিভাৰ ক্ৰসিং কৰি আছো এফালে Garbhanga into the Garbhanga Reserve Forest. Forestor maze আমি যাব লাগিব approximately 3 kilometer hike হয় এটো so আজি weather to perfect হয় ইমান গৰম নহয় road ভিতৰত Garbhanga Reserve Forest ভিতৰত যাই আছো into the Garbhanga Forest weekend hiking আমি গৈ আছো এতিয়া ফৰেষ্টৰ মাজে হাতী যোৱা ৰাস্তা থাকে So আমি এটা ব্ৰেক পইণ্ট এটা পালোহি আহি পেলাই এটা চাব পাৰে এইটো এটা ফলেন ট্ৰী এয়া নদী বৈ যাই আছে ফৰেষ্টৰ মাজত আমি হাইকিং ৰাতি শুই ভাল লাগিল ৰাতিপুৱা হাইকিঙত আহি গলো সব মানুহ শুই আছে আৰু আমি জংঘলৰ মাজত হাতী বিচাৰি বনৰীয়া হাতী local Meghalaya tribal women carrying their needs. এতিয়া আমাৰ ৰাস্তাটো আৰু সৰু হৈ গৈছে চাব পাৰে আৰু এইটোত এইখিনি পইণ্টলৈকে সাইক্লিং কৰি আহিব পাৰে কিন্তু বাইক নাহিব ইয়ালে অলপ uneven terrain ইয়াতে এইখিনি পুৰা আন্ধাৰত কেনেকুৱা জেগা জংঘল আৰু বহুত ডেন্স হৈ গৈ আছে ভিতৰত চাব পাৰে বহুত approx 1.5 কিলোমিটাৰ আমি আহিলো হাইক কৰি আৰু চাব পাৰে গোটেই নদীখনৰ ৰিভাৰৰ হেৰিটো পুৰা তলত যাই আছে ৰাইট সাইডে এইখন নদী বহিব পৰা ৰেষ্ট স্পট বনাই দিছে ইয়াতে এইবিলাক ৰেষ্ট স্পট নেকি গম নাপাওঁ একচুৱেলি বালি চালি পেলোৱা আছে ডিপ ইনটু দা জংগল তো এইটো এটা ৰেষ্টিং কৰা স্পট হয় আমি অলপ ইয়াতে ব্ৰেক লৈ লৈছোঁ আৰু নদীখন চাব পাৰে ইয়াতে ইয়াৰ পৰা আহিছে
ডেঞ্জাৰ স্পট পাই গ'লোঁ এতিয়া আমি নহয় ডেঞ্জাৰ স্পট বহুত কাইট আছে চোন এইটো যদি লাগি যায় জোক কিনাৰত থাকে। নাযাওঁ দলদল পালোঁ এতিয়া পুৰা ডেঞ্জাৰ আছে চোন বুবি ট্ৰেপ এইবিলাক Garbhanga Waterfall, finally we have reached here. So আমি পালোহে টপ ভিউটোৰ পৰা এইটোৱে হৈছে Garbhanga Waterfall. The beautiful. It's a great place to beat the heat amidst the green forest of Meghalaya. এতিয়া আমি গা চা ধুই ওলালোঁ 9:30 10:30 AM হৈ গ'ল hiking back to the Samudri now. It was a great hiking experience. Had a bath. ইয়াতে চাব পাৰিছে পানীটো ইয়াতছে বেছি ক্ৰিষ্টেল ক্লিয়াৰ চ' ফাইনেলি আমি আহি পাইছোঁহি আৰু approx 10 minutes আৰু বহুত গৰম লাগিয়ে গ'ল এতিয়ালৈকে চ' আমি আহি পাই গ'লোঁ এতিয়া বশিষ্ঠ মন্দিৰ
চ' যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু প্লাছ মোৰ এক্সাইটিং ভ্লগছ যদি চাব বিচাৰে ষ্টে টিউন ফৰ আপকামিং হাইকিং এণ্ড ট্ৰেকিং টু দ্য আনএক্সপ্ল'ৰ্ড প্লেচেছ ইন গুৱাহাটী টিল দেন বাই বাই